लखीमपुर एक अवस्था बजार जीत आम लखीमपुर एन बृह हारमुटी बजार उपस्थित आसो हारमुटी बजार देखा गई प्रतिविध सामग्री आकाशलंगी मूल्य बृद्धि विशेषक कब लगे जो बजार जीखिनि तथ्य संग्रह कर मुहूर्त हे तथ्यर ऊपर भित्ती किसु कथा जीरार गुड़ी आसलते प्रति किलो 250 टकार पर इतना गई 850 टका हुई पाइकारी दर पाइकारी दर जो 800 है निश्चित भावे अनुमान करिब परा जाए आनफाले जो चाँ तेतिया देखा गई है जी चाउल ये चाउल प्रति किलो 10 टका को बृद्धि पासे पूर्वते चाउल नहरुर दामो किन्तु हुरा हुरे बृद्धि पासे जार परिप्रेक्षित देखा गई है आनफाले जो चाँव जो पियाज 15-20 दिन आगत पियाजर दाम किन्तु 20 पर 22 टका आसिले एई मुहूर्त पाइकारी जी समूह आसलते अति प्रयोजन खाद्य सामग्री ये खाद्य सामग्री क्रय कर जथेष्टि असुविधा जी सकल सर्वसाधारण खाति क्यों जी बजार ऊल्ह से जो शाक पाचल बजार गई से सांघातिकरणे विपद पड़े जीखिन परिकल्पना आमान क्रय क्षमता आज क्रय क्षमता मुहूर्त कमा पर जीतु मैं उत्तर एन गुरुत्वपूर्ण बजार उपस्थित आसो ये हारमती बजारखने आसलते पाइकारी दर शाक पाचल दर विशेषक इार निर्णय है नामनि इसलते शाक पाचल आए और ये शाक पाचल विशेषक लखीमपुर धेमाजी और अरुणाचल प्रदेश राजधानी ईटानगर इार रप्तानी है कि बजार आसलते सरकार नियंत्रण आसे ने ना सर्वसाधारण लोक इार उपकृत हम पारिसे ने ना यूर प्रश्न कि मुहूर्त सम्मुखले क्यों कब लगे मूल्य बृद्धि एफाले जो कर्बात बानपानी क्षतिग्रस्त कर खेतियक उत्पादन कमी से जीतु सही क्षेत्र कितना मूल्य बृद्धि शाक पाचल कि बजार आसलते जीधरणे आसलते मूल्य निर्धारण हम लगे एकांश असाधु चक्र तार सुविधा लैसे निकी धरण प्रश्न इतना सर्वसाधारण ग्राहक सम्मुखले आम कारण कब विचार जो प्रति किलो जो बेगेनार दाम 100 टका 80 टका 90 टका हमसे तैयार इत नियंत्रण सरकार कि धरण सरकार खा खबर राख लगभग ने नागरिक लखीमपुर जोान विभाग कि दायित्व आए यह समूह प्रश्न सर्वसाधारण राइजे मुहूर्त कर आनफाले जो चाँव जो प्रति किलो विलाहर दाम इतना पाइकारी दर कि लखीमपुर बजार 120 टकर 130 टका आनफाले आम उल्लेख कर चाउल इतिम्य 10 टका बृद्धि पार समानल लखीमपुर चाउल दाम कि पाइकारी दर 50-52 टका आनफाले जो रहर दाइल चाँव रहर दाइल तो कि 40 टका बृद्धि पासे पूर्वते यार दाम 100 टका आसिल एतिया पाइकारी दर 140 टका तेतिया होले खुचुरा दर निश्चित 150 टका 155 टका एनेका धरणर हब गतिके आमी ई परिबेक्टो ई मुहूर्त देखुआम एफाले हारमती बजारत देखा गैछे आलू पियाजर एखन पाइकारी दुकान आरु ए बिखत हारमती बजारखनत मय इतिमध्ये उल्लेख करिछु जे इयात जि हमो अत्यावश्यकीय शाक पाचल विशेषक बजार हारमती बजार नियंत्रण है लखीमपुर धेमाजी और विशेषक अरुणाचल प्रदेश निश्चित भावे आम उल्लेख कर आलू पियाज आलुर दाम जो बृद्धि हुआ ना कि समानल पियाजर दामो बृद्धि पा पर मैं उल्लेख कर हारमती बजारखने समग्र लखीमपुर धेमाजी और अरुणाचल प्रदेश राजधानी ईटानगर खुचुरा बजार नियंत्रण कर किंतु देखा गई है मध्यभोगी यार सुविधा लैसे ना कि इतो सिंडिकेट चक्र जड़ित पड़े ना कि जार परिप्रेक्षित खाद्य सामग्री जी क्राइसिस अनुपाते एकांश सुविधा लजत क्या प्रकार मूल्य तो बृद्धि करा चक्र गति के इतो खबर रख लगे जिला प्रशासने खाद्य और असामरिक जोान विभागें जीत यह मुहूर्त उल्लेख कर लखीमपुर समानल चाउल
रहर दालि नहरु और जीरा गुड़ अस्वाभाविक मूल्य बृद्धि से आम उल्लेख कर इतिम्य जी चाउल चाउल प्रति किलो दस टको पाकारी दर बृद्धि से पूर्वते चल्लिश टका आया पंचाशर एकवन्न बावन्न टकाल पाकारी दर हो खुचरा मूल्य कि हम सर्वसाधारण ग्राहक निश्चय अनुमान आम कथा पाने जत्न कर पाकारी दुकान आए तथ्य खि जानवे जत्न कर दादा अपना ऊर आँ कि कब जो यह मुहूर्त अपना जी पाकारी दुकान एन कि खाद्य सामग्री मूल्य बृद्धि कौनखित अधिक मूल्य बृद्धि আপনার জিরা গোটা জিরা গুড়া জিরা তারপর আপনার রহর ডালি জিরা আগতে আমি বেচিছিল তিনিশ টকা খুব বেশি মানে রিটেল তিনিশ টকা বেচিছিল এতিয়া আটশর পর নশ টকা আমি বেচিবলগিয়া হয়ে আছে আপনার রহর ডালি হয়ে গেল এশ টকা পাইকারি আছিলে এতিয়া এশ চল্লিশ টকা পাইকারি হয়ে গেল আর চাউল যেখানি আমার লোকেল চাউল আইজন চাউল হয়ে গেল মামা ভাঞ্জা এইবার মামা ভাঞ্জা দামটো নাই পোহা আপনার আইজন চাউল এতিয়া প্রতি কিলোত পঁচপন্ন টাকা রিটেল পঞ্চাশ টাকা হোলসেল এইটো চলিছে আগতে আমি চল্লিশ টাকাত বেশি আছিল পাইকারি আটত্রিশ টাকা চল্লিশ টাকা বিক্রি হয়ে আছিল এতিয়া দশ টাকা কেজিত বাড়িছে চল্লিশ টাকা এতিয়া বেচিব নয় এতিয়া পঞ্চাশ টাকা বেচিবলগিয়া হয়ে আছে মিঠাতেলত পাঁচ টাকা লিটারত বাড়িছে এতিয়া মিঠাতেলটো মাজতে কমিছিল এতিয়া আকৌ বাড়িছে পূর্বতে আছিল আপনার প্রতি কিলো দুশো আশির পর তিনশ এতিয়া হয়ে গেল সাড়ে আটশ আটশ নশ মানে প্রায় পাঁচ তিনগুণ তিনগুণ বলিয়ে কব লাগিব তিনগুণ এতিয়া দাম বাড়ি গেছে প্রভাব পড়ছে নাকি প্রভাব পড়ছে প্রভাব এতিয়া দেখা গেছে জনসাধারণের প্রায় এতিয়া মশলা খাবলে কমে করে দিছে জিরা বলে কবলে এতিয়া কিহৰ পৰা বাঢ়িছে এইটো আমিও ক'ব নোৱাৰোঁ একচুৱেলি আমিও তেনেকৈ কিনি আনিছোঁ এতিয়া আমিও তেনেকৈ বেচিবলগীয়া হৈ আছে গ্ৰাহক কমিছে নে বাঢ়িছে নে ক্ৰয় ক্ষমতা গ্ৰাহকৰ কমিছে নেকি কমিব ডেফিনেটলি এইটো যিসকলে পাঁচশ গ্ৰাম লৈ আছিলে তেওঁলোক এতিয়া এশ গ্ৰাম বা দুশ গ্ৰামতে কাম চলাই আছে কাৰণ এতিয়া তেওঁলোকৰ যি বাজেট আছিলে সেই বাজেটৰ অনুমত হিচাপত এতিয়া মানে বজাৰ কৰিব পৰা নাই ঘৰ দালি তাৰপিছত শাক পাচলিটো এতিয়া মানে জুই লাগিছে বুলি ক'ব লাগিব বজাৰত গতিকে চৰকাৰৰ ওপৰত আস্থা ভৰসা আছিলে গতিকে সেই আস্থা ভৰসা চৰকাৰৰ ওপৰত যাতে থাকে জনসাধাৰণৰ যি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি মতে চৰকাৰে কাম কৰক আৰু আশা কৰোঁ খুব কম সুদিনৰ ভিতৰত এই মূল্যবৃদ্ধিখিনি ৰোধ কৰিব চৰকাৰে আৰু নিশ্চিতভাৱে পৰিৱেশ দেখিবে দেখুৱাব যে এখন মই পাইকাৰী দৰৰ দোকানত মই বিপণীত উপস্থিত আছোঁ যে ইয়াৰ পৰা মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ এই পৰিৱেশটো দেখুৱাব যে হাৰমতিৰ পৰা বিশেষকৈ উত্তৰ অসমৰ তিনিখনকৈ জিলা লখিমপুৰ ধেমাজি আৰু মাজুলী এই মাজুলীৰ যি খুচুৰা ব্যৱসায় বিশেষকৈ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী পিঁয়াজ নহৰু আলু শাক পাচলি বজাৰখন আচলতে ইয়াৰ পৰাই নিয়ন্ত্ৰণ হয় আৰু বিশেষকৈ অৰুণাচল প্ৰদেশৰ ৰাজধানী এই ৰাজধানীটো ইয়াৰ পৰাই নিয়ন্ত্ৰণ হয় ৰাজধানীৰ যিমানখিনি খাদ্য সামগ্ৰী আছে পাইকাৰী দৰৰ পৰা ইয়াৰ পৰাই হয় এই পৰিৱেশ নেকিব দেখুৱা আৰু সমান্তৰালভাৱে মই যিহেতু দোকানী ইয়াত উপস্থিত আছে তেওঁৰ পৰা জানিবৰ কাৰণে যত্ন কৰিম আচলতে প্ৰতিবিধ সামগ্ৰীৰ দাম কেনেকৈ বৃদ্ধি পাইছে কেনেকৈ বৃদ্ধি পাইছে পূৰ্বতে কিমান আছিল দহ পোন্ধৰ দিন আগলৈকে ইয়াত খুচুৰা আচলতে পাইকাৰী দৰ কিমান আছিল এই সমগ্ৰ কথাখিনি জানিবৰ কাৰণে যত্ন কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ পিঁয়াজ নহৰু আলু এই কিমান কিমান ৰেট হৈছে নহৰু বৰ্তমান নাই পিঁয়াজ দামটো অলপ বাঢ়িছে আৰু আলুটো মোটামুটি বেছি বঢ়া নাই আঠ নাই টকা দুটকা তেনেকুৱা কম বেছি হৈ থাকে নহয়তো মোৰ ওচৰত নাই দাম বেছি এতিয়া মোটামুটি কি ক'ম আৰু হিচাপতো এশ পঁয়ষষ্ঠিশ সত্তৰ টকাকৈ কিনি আনিব লাগিব আমি বেচিম কেনেকুৱা মানে আপুনি আপুনি মহাজনৰ পৰা কিনি আনিব লাগিব তাৰপিছত আপুনি পাইকাৰীত কিমান বিক্ৰী কৰিব লাগিব সেইকাৰণে অনা নাই দামটো বেছি যে সেইটো কাৰণে মই আনিব পৰা নাই মানে প্ৰায় দুশ টকা পাইকাৰী দৰ হ'ব দুশটো নহয় আমি পাঁচ টকা চাৰি টকা ছয় টকা তেনেকুৱাহে খাওঁ কিন্তু বেচিব পৰা নাই সেইকাৰণে অনা নাই কাষ্টমাৰ নধৰে আৰু পিঁয়াজ যিটো আহিছে আপুনি কৈছে পাটনাৰ পিঁয়াজ আছে নাচিকৰ আছে কোনটোত কিমান ডিফাৰেঞ্চ আছে মানে পাটনা ধৰক আপোনাৰ আজি ছাব্বিছ টকা বেচি আছোঁ আমি আৰু হেৰি ইন্দোৰ আছিলে ইন্দোৰটো আজি নাই বাৰু কালি পৰহিলৈ আমি বেচিছিলোঁ পঁচিছ টকা চৌবিছ টকা চৌবিছ পঁচিছকৈ বেচিছোঁ নাচিক তেইছ চৌবিছকৈ বেচিছোঁ
কিন্তু আজি নাই, আজি মাত্র পাটনায় আছে, সরু দানা আছে বলে 26 টাকায় বেশি আছে। বিক্রি কমিছে নাকি? বেচা কিনি কমিছে, আলু পেঁয়াজ সবরে দাম কমিছে, এ মানে বেচা কিনি কমিছে। কিয় কমার কারণটো কি হব পারে? কারণটো কি, মানুহে কয় যে শাওন মাহ বলি নহরু পেঁয়াজটো কমিছে বলি, কিন্তু আলুটো কিহর পৰা কমিছে কব নহরু। পেঁয়াজ নহরু কারণে মানুষে কৈছে শাওন মাহত মানে ধরক বহুতে মানুষ নখায় পেঁয়াজ নহরু, কিন্তু আলুটো কিহর পৰা কমিছে কব নহরু। ধরক আপনার 75% চলি আছে, 25% আলু মানে বিক্রি কমিলে আজি প্রায় 15 দিন ভিতর, 15-20 দিন। হ্যাঁ নিশ্চিতভাবে পরিবেশটো মই দেখাই লোক বিচারিছো এই দোকানখনের, যে ইয়ারপরাই মই উল্লেখ করেছো প্রায় 3-4 জেলার যে পাইকারি বাজারখন ইয়ারপরা নিয়ন্ত্রিত হয়। আমি উল্লেখ করেছো যে মাজত কোনোবা মধ্যভোগী সোমাইছে নাকি, আর সুযোগ সুবিধা বুঝি ভূতর উপর দান অপরাধী মূল্য বৃদ্ধি যশালঙ্গী মূল্য বৃদ্ধি হয়েছে, সেই মূল্য বৃদ্ধিত একটা সুযোগ লৈছে নেকি? আমি কথা পাতিম পাইকারির শাক পাচলি পাইকারির এই পরিবেশটা মানে দেখাব কারণে অনুরোধ করি, যে শাক পাচলির বজারলে এটা আইসো দাদা আপনার ওসলে আইসো কি কব যে এই মুহূর্ত বেগেনা কেন লৈছে আপনার তো পাইকারি কিনিছে? আমি ইমান ভালকে কব নয়, মই গাড়ি চলাও দাদা আপনার ওসলে আইসো। আমি যেহেতু পরিবেশটা মানে এই মুহূর্তে নেকিবক দেখাবর কারণে অনুরোধ করিম, যে এয়া হয়েছে বেগেনা, মই অনুরোধ করি এই বেগেনার আসলে বাজার বাহিরের পর আহিছে, নামনি অসমের পর আহিছে বেগেনা, আর বিশেষ করে দেখা যায় যে নামসাইর পর বন্ধাকবি আহিছে, যেহেতু অরুণাচলের একটা অঞ্চল নামসাই, এই নামসাইত এই মুহূর্ত ব্যাপকভাবে বন্ধাকবির খেতি করা হয়, আর এই বন্ধাকবি অরুণাচলের নামসাইর পর আহিছে, বন্ধাকবির দামও ইতিমধ্যে বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে, গাজরের দাম বৃদ্ধি পাইছে, বেগেনার দাম বৃদ্ধি পাইছে, কেঁচা জলকীয়ার দাম বৃদ্ধি পাইছে, প্রতিবিধ আসলে শাক পাচলির দাম বৃদ্ধি পাইছে। আপনার ওসলে আহিছো দাদা, যে বজারখন কেনেকুয়া দেখিছে, শাক পাচলির বজারখনত কেনেকুয়া আর গেলামালের দোকানত কেনেকুয়া? বজার কথা হল এতিয়া আজি মানে অলপ দাম উন্নত হয়েছে, কেলে বম জেলা মাল অহা নাই, মানে রাস্তা ব্লকের কারণে দামটো বাড়িছে, মানে আজি বিলাহী যেটো রেট হবলে 80 টাকা বা 75 টাকা বিলাহী বিক্রি হয়ে আসে, কিন্তু আজি রাস্তা ব্লকের কারণে বিলাহী দাম 100 টাকা হয়েছে বৃদ্ধি হয়েছে। পাইকারি বন্ধাকবি 25 টাকা, 22-25 এনেকে বিক্রি হয়েছে, আজি মানে মালটো অহা নাই কারণে দামটো এনেকে বাড়িছে। বেঙেনা 25 টাকার পর 30 টাকার ভিতর বিক্রি হয়ে আছে, মানে পূর্বর তুলনায় দাম বৃদ্ধি হয়েছে? দাম বৃদ্ধি তেনেকে হওয়া নাই, মোটামুটি আজি অল্প বাড়িছে। মানে নিশ্চিতভাবে আমি আরো কথা পাতিব কারণে যত্ন করিম যদি সম্ভব হয়। চাচা আপনার লগত কথা পাতিম অকমান, আর যদি অল্প আহে, তেও এই বজারখনত এগারী পাইকারি ব্যবসায়ী, কি কব যে বজারখনত যে ইমান দাম বাড়িছে, গ্রাহক কমিছে নাকি? ও বর্ষা বর্ষা হয়েছে, বতর খারাপ, শাক সবজি কম তোলা হওয়া নেই, হ্যাঁ এই জন্য দাম বাড়িছে, না দাম তো ঘটে যাব, মৌসুম ভাল থাকলে নতুন পেদাবার হলে দাম ঘটে যাব। ডালির দাম যে বাড়িছে, রহর ডালি আমি জানি, পাচলির দাম তো আপনি দাদা আমি জানি সব। নিশ্চিতভাবে যে আমি ইতিমধ্যে উল্লেখ করেছো যে প্রতিবিধ সামগ্রীর দাম বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে, জীবনদায়িনী ঔষধের দাম বৃদ্ধি হয়েছে, শাক পাচলির দাম বৃদ্ধি হয়েছে, চাউল ডাইলের দাম বৃদ্ধি হয়েছে, ফল মূলের দাম বৃদ্ধি হয়েছে, প্রতিবিধ সামগ্রীত এতিয়া কোনো বস্তু বাকি থকা নাই যে মূল্য বৃদ্ধি হওয়া নাই। সরকারক দাবি উত্থাপন করেছে সর্বসাধারণ গ্রাহকে, যে যিকোনো মূল্যর বিনিময়ত এই মূল্য নিয়ন্ত্রণ করিব লাগে, মূল্য বৃদ্ধি নিয়ন্ত্রণ করিব লাগে, প্রতিটি বিভাগে আসলতে যার যি দায়িত্ব আছে দায়িত্ব সুচারুরূপে পালন করে এই মূল্য বৃদ্ধি রোধ করা